So yeah, hello everyone. 23rd May paper kon ki important asile kikini aji ami discuss korum jonkhini ami civil services point of view pa important hoy Indian Express paper konot apunaluke joakali news to obviously paise sage UPSC hone UPSC news to so moi bahut proud feel korilo moyuda upot karon kyo moi jani mane mo gom paisilu je ei dadai mane je muke ki 2 বছৰ ডাঙৰ তাৰপিছত মই যেতিয়া দিল্লীত আছিলোঁ তেতিয়া মানে মই শুনিছিলোঁ যে ই ডিচেম্বৰতে গোটেই শেষ মানে তাৰ ছেশ্যনটোত ই যেতিয়া 2021 আছিলে 2021ৰ ডিচেম্বৰতে গোটেইখিনি শেষ কৰি থৈ দিলে আৰু আফটাৰ 2022ৰ মানে জানুৱাৰীৰ পৰা ই ফুল্লি মক লগাইছে চ' সেইখিনি মানে মই মানে গম পাইছিলোঁ এইখিনি কথা চ' অভিয়াছলি পাবই কিয় নাপাব আৰু 5th পজিশ্যন মানে ইনস্পিৰেশ্যন হয় আমাৰ ইভেন তেজপুৰো হয় ন চ' অসম তেজপুৰ বহুত ভাল লাগিলে মোৰ গোটেইখিনি মানে মই যোৱাকালি আচলতে গোটেই মোৰ টাইমখিনিয়ে মই তাতেই ইনভেষ্ট কৰিলোঁ মই নিউজ চোৱাত মই তেনেকুৱা কৰাত চ' ভাল লাগিলে বহুত এনিৱেজ আমিও বিচাৰোঁ ন আমিও তেনেকুৱা এটা ষ্টেজত পোৱা নেক্সট ইয়েৰ হয়নে চ' আহক ভালেই হৈছে ৰিজাল্টটো আহি গৈছে আমাৰ গাত আৰু উইল গেট ইনস্পায়াৰ্ড ৰাইট চ' ইয়া চ' এইটো চাওক Delhi's G20 message from Jammu and Kashmir 2 generations lost change here এইখিনি চাব এইটো মানে কৈছে যে আমাৰ জম্মু এণ্ড কাশ্মীৰটো এতিয়া টুৰিজমৰ কাৰণে এটা মিটিং হৈছে ন ফিল্ম এণ্ড ফিল্ম টুৰিজমৰ কাৰণে মানে তাত এটা সামিট এটা হৈ আছে কাইণ্ড অফ মিটিং 3 daysৰ কাৰণে আৰু তাত ডেলিগেটছ আহিছে ফ্ৰম ভেৰিয়াছ কাণ্ট্ৰিজ আহিছে ফ্ৰম G20 কাণ্ট্ৰিজ আহিছে অকল চাইনা নাই অহা তাত টাৰ্কি নাই অহা চৌদি আৰৱ নাই অহা বাকী গোটেইখিনি আহিছে কিন্তু ষ্টিল মই এটা কথা কওঁ চৌদি আৰৱ মেম্বাৰ নহয় চৌদি আৰৱ আৰু ইজিপ্ট নাই চৌদি আৰৱ মেম্বাৰ হয় ইজিপ্ট মেম্বাৰ নহয় অ'কে ইজিপ্ট মেম্বাৰ নহয় এইটো মই লিখাও আছে নট এ মেম্বাৰ হ'ব এইটো চাওক এই 4খন কাণ্ট্ৰি নাই অহা ইজিপ্ট মেম্বাৰ নহয় এই 3টা মেম্বাৰ হয় তাৰপিছত এইটো চাই ল'ব হাৰাপ্পান ছাইডত এনেকুৱা মানে মানুহৰ স্কাল পাইছে আচলতে মুণ্ডি বুলি কয় ন এইটো মুণ্ডি পাইছে এইটো কৈছে হুজ গ্ৰেভছ আৰ দিছ ক'ত কি হৈছে এতিয়া হাৰাপ্পান ছাইড যেতিয়া আহিছে হাৰাপ্পান হয় কি ইণ্ডাছ ভেলী চিভিলাইজেশ্যনৰ লগত কি লিংক আছে তাৰপিছত ধোলাভিৰাৰ কথা পঢ়িব গোটেই আমাৰ ইউনেস্কোৰ যোনখিনি ৱৰ্ল্ড হেৰিটেজ ছাইট হয় সেইখিনি আমি ডিটেইলছ জানিবই লাগে Delhi G20 মেছেজ ফ্ৰম এইখিনি চাব এইটো হাৰাপ্পান ছাইড এইটো কেৰি ফৰৱাৰ্ড হৈছে ইয়াত এইটো পঢ়ি ল'ব তাৰপিছত on China, PM says some nations not standing by Pacific Islands in times of need. কৈছে যে টাইমছ অফ নিডত মানে আমাৰ লগত কিছুমান কাণ্ট্ৰি আমাৰ লগত নাথাকে চ' ইয়াত PIC কথা আছে পেচিফিক আইলেণ্ড কাণ্ট্ৰিজ 14খন আছে পেচিফিক আইলেণ্ড কাণ্ট্ৰিজ আৰু তাত গৈ এইটো মানে বহুত জিঅ' পলিটিকেল এটা আমাৰ ইণ্ডিয়া উইন হৈছে ইয়াত ক'ব গ'লে জিঅ' পলিটিকেল উইন এটা হৈছে আমাৰ ইণ্ডিয়াত ৰিচেণ্টলি কাৰণ আমি চাইনাক আমি মানে চবৰ আগত নিচা দেখাব পাৰিছোঁ চ' এইটো ডিপ্ল'মেচিৰ পাৰ্ট হয় এটা যাৰ ইণ্টাৰেষ্ট আছে চ' মোৰো APSC এম হয় হয়নে তাৰপৰা এইটো চাই ল'ব ইয়াৰ ওপৰত এনালাইজ কৰিব লাগিব অলপ যে এইটো হ'লে এনেকুৱা হ'ল এইটো হ'লে কি হ'ব তেনেকুৱা ধৰণৰ বস্তুবোৰ চব এনালাইচিছৰ ওপৰত চলে কিন্তু Modi arrives in Australia to hold talks with PM Albanese চ' কি কথা পাতিলে বহুত ৰেচপেক্ট পাইছে মোদীজীয়ে তাত ইয়াত আৰু এটা বস্তু চাব এইটো আছে দেই FIPIC
Forum for India Pacific Islands Cooperation Summit. So এইটো হয় কি এইটো চাই ল'ব এইখিনি আৰু যদি এতিয়া আপোনালোকৰ ইমান ডিপ পঢ়িব মন নাই তেন্তে অলপ ৱেইট কৰিব মে' মাহৰ এইটো কি ভিজনৰ মেগজিনখন আহিব ন মে' মাহৰ সেইখন পঢ়ি ল'ব ধুনীয়াকৈ ইয়াৰ পৰা জাষ্ট অভাৰভিউটো লৈ থৈ দিব সেইটোও কৰিব পাৰে এইটো হৈ গ'ল এইটো চাব তাৰপৰা আমাৰ অসমৰ পৰা আচপাটো এইটো APSC ইম্পৰ্টেণ্ট হয় আমাৰ অসমৰ পৰা আচপাটো ওলোৱা কথা মানে আমাৰ CM ভাবিছে চ' আচপাক আগতে আমাৰ কোনকেইখন ডিষ্ট্ৰিক্টত আছিলে 8খন ডিষ্ট্ৰিক্টত আছিলে 1 চাব ডিভিজন এইটো এতিয়া উঠাই দিলে 1 চাব ডিভিজনটো সেইকাৰণে মই ইয়াত গ্ৰীণ কালাৰ দি মাৰ্ক কৰিছোঁ কাৰণ আগতে আছিলে এতিয়া নাই তাৰ 8খন ডিষ্ট্ৰিক্টত আমাৰ আচপা আছে এটা হৈ গ'ল তিনিচুকীয়া ডিব্ৰুগড় চৰাইদেউ শিৱসাগৰ যোৰহাট কাৰ্বি আংলং গোলাঘাট কাৰ্বি আংলং আৰু ডিমা হাছাও পুৰি মানে আপোনালোকৰ কি বুলি কয় নৰ্থ ছাইড আমাৰ অসমৰ গোলাঘাট ডিমা হাছাও এই দুটা নহয় বাৰু গোলাঘাট নহয় বাকী আপোনাৰ নৰ্থ ছাইড হয়নে চ' তিনিচুকীয়া ডিব্ৰুগড় চৰাইদেউ শিৱসাগৰ অ'কে তাৰপিছত এইটো চাই ল'ব আচপা হয় কি হয়নে আচপা কি হয় আৰ্ম ফ'ৰ্চেছ স্পেচিয়েল পাৱাৰ চেক আচপা দ্বাৰাইদি কি কৰিব পাৰে শ্বুট এট চাইট কি হয় এইখিনি কিৱৰ্ডছ হয় মানে এতিয়া মই যোনখিনি ক'লোঁ দেই কিৱৰ্ডছ মানে শ্বুট এট চাইট আৰ্মি পাৱাৰ ঠিক আছে আচপাৰ এক্টিভেট কেতিয়া হৈ যায় তেনেকুৱা বস্তুবোৰ গোটেই ইয়াৰ ডিটেইলছ কিয় আনিছিলে আমাৰ অসমত আচপা কিয় দিছিলে আৰু নৰ্থ ইষ্টৰ কোনকেইখন ষ্টেটৰ আচপা আছে তেনেকুৱা ধৰণৰ বস্তু এডিটৰিয়েলখিনি বিয়াৰ নিউ ৱৰ্ল্ড এইটো চাব ইয়াত দোহা এগ্ৰিমেণ্ট ইয়াত গ্ল'বেল চাউথৰ কথা মানে ইনডাইৰেক্টলি কোৱা গৈছে আমাৰ ইণ্ডিয়াত মানে কৈছে যে আমি উই আৰ দি ফেচ অফ গ্ল'বেল চাউথ কৈছে ইয়াত চ' এইটো চাব এইখিনি এতিয়াত মই পঢ়া কাৰণ মই ভিডিঅ'টো আজি 24 তাৰিখে বনাইছোঁ যোৱাকালি মই টাইম নাপালোঁ কাৰণে ইয়াত মানুহে নিজে পাহৰি গৈছিল কি আছিলে ইণ্ডিয়া আফ্ৰিকা লেটিন আমেৰিকা নট আইডেণ্টিফাইড ক্ৰাইচিছ অফ ইউৰোপ অ'কে ইণ্ডিয়া ৰিপ্ৰেজেণ্টছ ইউৰোপ ডিফাৰেণ্ট কাণ্ট্ৰিজ এণ্ড চিটিজেনছ নট দ্য ইউক্ৰেইন বাট চাইনিজ এগ্ৰেছন অ'কে ইয়াত আপোনালোকৰ গোটেই এনেকুৱা ধৰণৰ এডিটৰিয়েল পঢ়িলে কি হয় জানে এইটো IR হয় GS3 GS2 IR হয় এইটো এনেকুৱা ধৰণৰ এডিটৰিয়েল পঢ়িলে কি হয় আপোনালোকে গোটেই এটা ইণ্ডিয়ান পইণ্ট অফ ভিউবোৰ গম পায় যে মানে ইণ্টাৰনেশ্যনেল ৰিলেশ্যনছত কি হৈ আছে আমাৰ কি হ'ব আমাৰ লগত এতিয়া কোনখন ৰিলেশ্যনশ্বিপ এটলাষ্ট ৰিলেশ্যনশ্বিপবোৰ আমি গম পাওঁ এখন কাণ্ট্ৰিৰ লগত সেইটোৱে আৰু ফাইনাৰ বেলেঞ্চ G7 formed to recalibrate Delhi's position and did important message ইয়াত আপোনালোকৰ এইটো চাই ল'ব এইটো যোনখিনি মানে এটা অভাৰঅল কৈ যোনখিনি ইউক্ৰেইন ৰাছিয়া এতিয়ালৈকে আমাৰ ইণ্ডিয়ান আমি যোনখিনি ষ্টেটমেণ্ট দিছিলোঁ যেনেকৈ এটা ষ্টেটমেণ্ট আমাৰ প্ৰাইম মিনিষ্টাৰ মোদীয়ে দিছে দিছ ইজ নট এন এৰা ফৰ ৱাৰ চ' তেনেকুৱা ধৰণৰ ষ্টেটমেণ্ট আৰু বস্তুবোৰ মিলাই মানে বেষ্ট ষ্টেটমেণ্ট দিছে যে এইটো কাৰণ ৰিচেণ্টলি মোদীজীয়ে গৈ পেলাই আকৌ এটা কথা ক'লে যে আমি সকলো আছোঁ আপোনালোকৰ লগত মানে ইউক্ৰেইনক কৈছে আৰু এইটো কৈছে ক'ৰ পৰা হিৰোশ্বিমাৰ পৰা কৈছিলে আৰু ইয়াত কৈছে যে ইট ৱাজ দি বেষ্ট প্লেচ টু চে about the war because USAও হিৰোশ্বিমাতে নিউক্লিয়াৰ বম্ব
দিছিলে হয়নে চ' তেনেকুৱা ওপৰতে এটা কৈছে আৰু আমাৰ ইণ্ডিয়া বেলেঞ্চিং পাৱাৰটো বহুত মানে আমাৰ ডিপ্ল'মেচিত যদি চাই আমাৰ ইণ্ডিয়াৰ বেলেঞ্চিং পাৱাৰটো মানে এপ্ৰিচিয়েবল বহুতখিনি ন' ৱে আউট এইটো উইমেনৰ ওপৰত হয় যে এটা আছে ইকনমিক এবিউজ আমি ফিজিকেল এবিউজ শুনিছোঁ আমি ডমেষ্টিক ভাইলেঞ্চ মানে ছেক্সুৱেল এবিউজ শুনিছোঁ মানে কাইণ্ড অফ ফিজিকেলৰ লগতে গোটেইখিনি হয়নে কিন্তু এটা আছে ইকনমিক এবিউজটো হয় উইমেনৰ চ' সেই ইকনমিক এবিউজটো হয় কি ঠিক আছে আমি প্ৰটেক্ট কেনেকৈ কৰিম আমাৰ হোৱাট আৰ দ্য চলিউশ্যনছ অফ দিছ তেনেকুৱা ধৰণৰ মানে কুৱেশ্যনছবোৰ এৰাইজ হয় ইভেন ইকনমিক এবিউজ হয় কিয় পেট্ৰিকেল আইডিঅ'লজিৰ কাৰণে চ' আমি সেইটো আমি how will tackle this problem so গভৰ্ণমেণ্টে কি ইনিচিয়েটিভ লৈছে চ' ইয়াত DBT কথা আহিব মানে ডাইৰেক্ট বেনিফিট ট্ৰান্সফাৰ তাৰপিছত প্ৰধানমন্ত্ৰী জন ধন যোজনাৰ কথা আহিব হা চ' তেনেকুৱা বস্তুবোৰ স্কিমৰ কথা মানে তেনেকুৱা আমাৰ গভৰ্ণমেণ্টৰ ইনিচিয়েটিভছ আছে আৰু ফাইনেন্সিয়েল লিটাৰেচি বঢ়াব লাগিব উইমেনৰ আৰু ইকনমিক এবিউজ কিয় হয় দ্য প্ৰটেকশ্যন অফ য়েছ কিবা এক্ট আছেনে নাই দ্য প্ৰটেকশ্যন অফ উইমেন ফ্ৰম ডমেষ্টিক ভাইলেঞ্চ এক্ট 2005 চ' তেনেকুৱা ধৰণৰ এইটো পঢ়িলে মানে এনেকুৱা পইণ্টছবোৰ লৈ ল'ব পইণ্টছ মানে কিৱৰ্ডছখিনি লৈ ল'ব যে আচ্ছা এইখিনি তাৰপৰা আপোনালোকে এটা অভাৰভিউ এটা পাই যাব কিৱৰ্ডছৰ পৰা আৰু আপোনালোকে সেইখিনি কথাই মিলাই এনচাৰ ফৰ্মেশ্যনো কৰিব পাৰিব ইভেন ইণ্টাৰভিউটো সহায় হ'ব ইভেন প্ৰিলিমতো সৰু সুৰা কথাবোৰ আপোনালোকৰ ফেক্টছ এণ্ড ফিগাৰ্ছবোৰ মনত থাকিব এণ্টি ছ'চিয়েল মিডিয়া চ' ছ'চিয়েল মিডিয়া এট প্ৰেজেণ্ট ডেম'ক্ৰেচিত কেনেকুৱা ৰোল আপোনালোকে ভাবে চ' ফাৰ্ষ্ট কুৱেশ্যনটো সেইটোৱে হয় চ' যদি এণ্টি ছ'চিয়েল মিডিয়া হৈ যায় তেন্তে কি হ'ব পাৰে কি এফেক্টছ হ'ব পাৰে নিজে ভাবকচোন অলপ বস্তুবোৰ চ' ইয়াত পইণ্টছবোৰ দিয়া আছে ঠিক আছে ইয়াত পইণ্টছবোৰ দিয়া আছে যে পলাৰাইজেশ্যন আছিলে এটা তাৰপিছত বাইপলাৰ হ'ল কিন্তু এতিয়া মাল্টিপলাৰৰ কথা কৈ আছে হয় নাই চ' তেনেকুৱা ধৰণৰ বস্তুবোৰ হা চ' এইটো চাই ল'ব এইখিনি হুজ হিষ্ট্ৰী ইজ ইট এনিৱে NCERT নতুনকৈ হিষ্ট্ৰী বুক কেইখন চেঞ্জ হোৱা কথা আছে অতি সোনকালে চেঞ্জ হ'ব কিয় তাত তেনেকুৱা এলিগেশ্যনছ হৈছে যে তাত নৰ্থ ইষ্টৰ হিষ্ট্ৰীত তাত কম আছে ইভেন ছোটানাগপুৰে চাওক people from Chotanagpur and the northeast have raised objections as the history has been given very little space in textbooks and their representations are more kingdom and capital centric so সেইটো কথাই আছে আৰু আজিৰ দিনত যদি হিষ্ট্ৰী আমি জানিব লাগে টুলছ লাইক চেট GPT আমি তাত গৈ আমি হিষ্ট্ৰী এনি কাইণ্ড অফ হিষ্ট্ৰী আমি জানি ল'ব পাৰোঁ চ' আজিৰ দিনত হিষ্ট্ৰী জানা ইমানেই মানে ইম্পৰ্টেণ্ট ইমান ইজি হৈ গ'ল তেনেকুৱা কথা কৈছে এইটো চবতছে ইম্পৰ্টেণ্ট আৰ্টিকেল হয় চৰি এইটো এক্সপ্লেইনত ইকনমিজ অফ ক্লাইমেট চেঞ্জ চ' ইয়াত আমাৰ গোটেই ইণ্ডিয়াৰ ক্লাইমেটবোৰ কোনটো জেগাত কি হয় কেনেকুৱা হয় হা সেইখিনি ইয়াত আছে এইটো পৰা ডিটেইল ৰিড কৰাৰ পিছত আপোনালোকে ইয়াত ধৰিব পাৰিব বুজি পাব এই বস্তুটো ডিটেইল ৰিড কৰিব মই এটাকৈ বুজাই দিব মানে ইয়াত নোৱাৰিম কাৰণ বহুত টাইম লাগি যাব এইটো বুজাব যাওঁতে তাৰপিছত ডি ৰিস্কিং মানে কি হয় এতিয়া G7 এটা টাৰ্ম আছে ডি ৰিস্কিং ইয়াত কৈছে মানে এতিয়া ধৰি লওক ক'ৰবাত এটা ৱাৰ হৈ আছে ইয়াততো ক'ৰবাত কিবা হৈ আছে তাৰ লগত আমি তাত ইনভেষ্ট নকৰোঁ সেইটোৱে আৰু এতিয়া ধৰি লওক চাইনাত কিবা এটা হৈ আছে G7 এনেকুৱা কৈছে যে আমি চাইনাত মানে ইনভেষ্ট নকৰোঁ ৰিডাকশ্যন কৰিম আমি চাইনাৰ বস্তুবোৰ ঠিক আছে চ' এইটো কৈছে ইয়াত আৰু এটা কথা কৈছে যে আমি এইটো চাইনাক হাৰ্ম কৰিবলৈ কৰা নাই কিন্তু আমি নিজক বচাবলৈ তেনেকুৱাকৈ কৰিছে আৰু এইটো কথা ইয়াত কৈছে ইন শ্বৰ্ট মানে ছাপ্লাই চেইনবোৰ আপোনালোকৰ
বাধা দিবলৈ তেনেকুৱা কথাবোৰ কৈছে enough stocks for exchange very marginal impact on economy সেইখিনি চাই ল'ব এইটো ইমান কৈছে যে 2000 নোটটো উইথড্ৰল কৰাৰ ফলত ইমান একো ইকনমিত এফেক্ট নহয় বুলি কৈছে RBI আৰু যৰ RBI কৈছে যে আমি ব্লেক মানি কিমান আছে এইটো আমাৰ কাম নহয় এইটো ইনকাম টেক্সৰ কাম হয় স্ক্ৰুটিনি কৰাটো কিমান কেছ ডিপজিট কৰিছে কি নাই LRA স্কিম যোনটো আছিলে আপোনালোকৰ লিবেৰেলাইজ ৰেমিটেন্স স্কিমটো যোনটো ক্ৰেডিট কাৰ্ডত এপ্লাই হৈছিলে ফৰ ডুইং ট্ৰানজেকশ্যনছ ইন এব্ৰড তাত 20% টেক্স আহিছিল লাগিব সেইটো নিউজ চ' ইয়াত কৈছে যে ইমানখিনি ৰাইজ হ'ল ইন অভাৰচিজ ৰেমিটেন্স বা ইণ্ডিয়ানছ ইন ফাইনেন্সিয়েল ইয়াৰ 23 অ'কে এইটো এটা চিম্পল নিউজ হয় আৰু ইয়াতকৈ বেছি আমি সোমাব নালাগে চ' 23rd মে পেপাৰখনত এইখিনি আছিলে যদি আপোনালোকৰ হেল্পফুল লাগিলে ভিডিঅ'টো লাইক এটা কৰি দিব থেংক ইউ